নমস্কাৰ শ্ৰোতা দৰ্শকসকল, কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ বিদ্যায়তনিক অনুষ্ঠানলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি আমাৰ আলোচনাৰ বিষয় বৃহত্তৰ ভাৰতীয় ভক্তি সাহিত্য আৰু অসমীয়া সমাজ জীৱন। এই বিষয়ে আমাৰ লগত আলোচনাত মিলিত হৈছেহি গুৱাহাটী বিশ্ববিদ্যালয়ৰ অসমীয়া বিভাগৰ সহযোগী অধ্যাপক ডক্টৰ প্ৰফুল্ল কুমাৰ নাথ। বাৰু ছাৰ, সামগ্ৰিক যিটো আমি ভক্তি সাহিত্য, ভাৰতীয় ভক্তি সাহিত্যৰ যি পটভূমি, সেই পটভূমিৰ বিষয়ে আমি শ্ৰোতা দৰ্শকসকল তেওঁলোকক এটা সামান্য আভাস এটা দিয়কচোন ছাৰ, কাৰণ আমি মূল বস্তুটোনো কেনেকৈ হ'ল, তাৰ আঁৰতনো কেনেকুৱা দৃষ্টিভংগী আছিল, গতিকে সেই মূল বস্তুটোৰ বিষয়ে প্ৰাথমিক ধাৰণাটো নোলোৱাকৈ আমি মূল বিষয়লৈ আগবাঢ়ি যোৱাটো অকণমান অসুবিধাজনক হ'ব নিশ্চয়। গতিকে এই বিষয়ে যৎসামান্য অকণমান এটা ধাৰণা দিয়কচোন। আচলতে মধ্যযুগীয় ভক্তি সাহিত্য বুলি ক'লে আমি যদিও অষ্টম নৱম শতিকাৰ ভক্তি আন্দোলনৰ কথা আলোচনা কৰোঁ, কিন্তু বেদ আৰু উপনিষদতেই ভক্তিৰ প্ৰকৃত বীজ ৰোপিত হৈছিল। পৰৱৰ্তী কালত পুৰাণসমূহে বিভিন্ন কাহিনী, আখ্যান, উপাখ্যান আদিৰ যোগেদি ভক্তিৰ যিটো ধাৰণা, সেয়া জনসাধাৰণৰ বোধগম্য ৰূপত প্ৰকাশ কৰিবৰ কাৰণে প্ৰয়াস কৰিছিল। অষ্টম নৱম শতিকাত তামিল দেশৰ আলোৱাৰসকলে নালয়ীৰ দিব্য প্ৰবন্ধম বুলি এখন বৃহৎ গীতৰ সংকলন প্ৰস্তুত কৰিছিল, যাক বেদৰ সমকক্ষ বুলি কোৱা হয়। কেইবাগৰাকীও বিশিষ্ট মুনি আছিল, তাৰ ভিতৰত নাথমুনি বুলি এগৰাকী আছিল, তেওঁ নৱম শতিকাৰ, আৰু তেওঁলোকে তামিল ভাষাত জনসাধাৰণৰ মনত ভক্তিৰ ভাৱ সুদৃঢ় কৰিবৰ কাৰণে যি পৰম্পৰা আৰম্ভ কৰিছিল, সেই পৰম্পৰাই এটা আন্দোলনৰ ৰূপ লৈছিল। আৰু তাৰ পৰৱৰ্তী কালত কেইগৰাকীমান বিশেষ বৈষ্ণৱ সন্তৰ আবিৰ্ভাৱ হৈছিল, যমুনাচাৰ্য, বল্লভাচাৰ্য, নিবাকাচাৰ্য প্ৰভৃতি, আৰু তেওঁলোকে ভক্তিক দাৰ্শনিক ভিত্তিত প্ৰতিষ্ঠিত কৰিবৰ কাৰণে যত্ন কৰিছিল। তেওঁলোকৰ যি প্ৰচেষ্টা, সেই প্ৰচেষ্টা কিন্তু মূলতঃ পশ্চিম ভাৰততেই সীমাবদ্ধ হৈ আছিল। পৰৱৰ্তী কালত ৰামানন্দ নামৰ এগৰাকী কবি, তেওঁ আছিল প্ৰসিদ্ধ ৰামভক্ত কবি, তেওঁ পূব ভাৰতলৈ ভক্তিধাৰাটোক কঢ়িয়াই আনে, আৰু তেওঁৰ প্ৰধান শিষ্য কবিদাসে সমগ্ৰ ভাৰতবৰ্ষত ইয়াক বিস্তৃত কৰে। ভক্তিৰ যিটো ধাৰা, সেই ধাৰাটো যিটো তামিলত আবিৰ্ভাৱ হৈছিল, সেইটো মূলতঃ আছিলে বৈষ্ণৱ ভক্তি। কিন্তু বৈষ্ণৱ ভক্তিৰ সমান্তৰালভাৱে খ্ৰীষ্ট নৱম শতিকামানতে সভ্য ভক্তি ধাৰাটোও যথেষ্ট গাঢ় ৰূপ লাভ কৰিছিল, বিশেষকৈ শ্ৰীমঠ শংকৰাচাৰ্যৰ যোগেদি, য'ত তেওঁ শিৱকেই পৰম ব্ৰহ্ম বুলি নিৰূপিত কৰিছিল। আৰু তেওঁৰ ভক্তি ধাৰণাৰ মূল আধাৰ আছিল জ্ঞান মাৰ্গ, অৰ্থাৎ জ্ঞানৰ যোগেদি ভক্তি সম্ভৱ, আৰু তাকে কৰিবৰ কাৰণে যোগ, ধ্যান, প্ৰাণায়াম ইত্যাদি ধৰণৰ শাৰীৰিক উৎকৰ্ষ সাধনৰ যোগেদি শৰীৰৰ ভিতৰত যি আত্মা আছে, সেই আত্মাৰ অনৈশ্বত্ব উপলব্ধি কৰা আৰু তাৰ যোগেদি পৰমপদ বা মোক্ষ বা মুক্তি লাভ কৰাটো সেই জ্ঞানমাৰ্গী চিন্তাৰ মূল আধাৰ আছিল। ভক্তিক সাধাৰণতে দুটা ভাগত ভাগ কৰা হৈছে, এটা হৈছে সগুণ ভক্তি, আনটো হৈছে নিৰ্গুণ ভক্তি। সগুণ ভক্তি ধাৰাত
ভগৱানৰ সাকাৰ ৰূপৰ ওপৰত গুৰুত্ব দিয়া হয়। অৰ্থাৎ যি ভক্তি পৰম্পৰাত বা যি ভক্তি সাধন পদ্ধতিত ভগৱানৰ সগুণ সাকাৰ ৰূপক পৰম ঈশ্বৰৰূপে কল্পনা কৰি উপাসনা কৰা হয় আৰু তাৰ যোগেদি জীৱৰ মুক্তি হ'ব এনেধৰণৰ ধাৰণা কৰা হয়, সেই পদ্ধতিটোক সগুণ ভক্তি ধাৰা বুলি কোৱা হৈছে। আনহাতে যি পদ্ধতিত ভগৱানক নিৰ্গুণ নিৰাকাৰ বুলি কল্পনা কৰা হৈছে আৰু বিশেষ উপাসনা পদ্ধতিৰ যোগেদি সেই নিৰ্গুণ নিৰাকাৰ ঈশ্বৰৰ উপাসনাৰ যোগেদি জীৱৰ মুক্তি সম্ভৱ, এই ধাৰণা জনসাধাৰণৰ মাজত প্ৰচাৰ কৰা হৈছে, তাক কোৱা হৈছে নিৰ্গুণ ভক্তি। জ্ঞান মাৰ্গ আৰু প্ৰেম মাৰ্গ এই দুটা হৈছে নিৰ্গুণ ভক্তিৰ ধাৰা। আৰু ৰামকৃষ্ণ এই দুজন দেৱতাক লৈ যি ভক্তিধাৰাৰ সৃষ্টি হৈছে সেই দুটাক ৰাম ভক্তিধাৰা আৰু কৃষ্ণ ভক্তিধাৰা বুলি কোৱা হৈছে। মধ্যযুগত ৰাম কৃষ্ণ বিষ্ণু ইত্যাদিক অভিন্ন ৰূপত প্ৰতিষ্ঠা কৰা হৈছে। ইয়াৰ লগে লগে ভক্তিৰ আৰু এটা লোকধাৰা আছে। সেই লোকধাৰাটোত ভক্তিৰ পৰম্পৰাটো কিছু পৰিমাণে সুকীয়া। অৰ্থাৎ তেওঁলোকৰ দৃষ্টিত পুৰুষ আৰু নাৰী এই দুটা ৰূপত তেওঁলোকে সৃষ্টিৰ পৰম শক্তি হিচাপে জ্ঞান কৰিছিল আৰু সেইকাৰণে পুং শক্তিক শিৱ আৰু স্ত্ৰী শক্তিক শক্তিৰূপে তেওঁলোকে কল্পনা কৰিছিল আৰু তাকে উপাসনা কৰিছিল। যেতিয়া প্ৰতীকাত্মক ৰূপত শিৱ আৰু শক্তিৰ উপাসনাৰ ধাৰণাটো সমগ্ৰ বিশ্বত গঢ় লৈ উঠিলে তেতিয়া তেওঁলোকে শিৱ আৰু শক্তি বা উমা বা গৌৰীৰ নিৰ্দিষ্ট ৰূপত উপাসনা নকৰি তাৰ পৰিৱৰ্তে তেওঁলোকে প্ৰতীক ৰূপত অৰ্থাৎ লিংগ আৰু যোনিৰ ৰূপত পূজা কৰাৰ পৰম্পৰা প্ৰচাৰ কৰিলে আৰু ফলস্বৰূপে সমগ্ৰ ভাৰতজুৰি জ্যোতিৰ্লিংগৰ এটা ধাৰণা গঢ় লৈ উঠিল। ভাৰতবৰ্ষত যি দ্বাদশ জ্যোতিৰ্লিংগ আছে সেই লিংগৰ উপাসনাৰ যোগেদি বা দৰ্শনৰ যোগেদি বা আৰাধনাৰ যোগেদি জীৱৰ মুক্তি সম্ভৱ হ'ব বুলি বিভিন্ন পুৰাণত ব্যাখ্যা কৰা হ'ল। আমাৰ যি 18খন পুৰাণ আছে তাৰ ভিতৰত প্ৰায় 8খনেই সভ্য পুৰাণ, কেইখনমান বিষ্ণু পুৰাণ আছে, কেইখনমান দেৱী পুৰাণ আছে ইত্যাদি। এই আটাইবিলাক পুৰাণত পুৰাণৰ যুগত তেওঁলোকে তেনেধৰণে শিৱ আৰু শক্তিৰ প্ৰাধান্য স্বীকাৰ কৰিলে। মহাভাৰতৰ যুগত কি কৰা হ'ল, মহাভাৰতৰ যুগত কোৱা হ'ল যে শিৱই প্ৰধান, পুৰুষৰ ভিতৰত শিৱই প্ৰধান আৰু নাৰীৰ ভিতৰত উমাই প্ৰধান আৰু দুয়োটাৰ একত্ৰ ৰূপত উপাসনা কৰিব লাগে আৰু দুয়োটাৰ মাজত কোনো প্ৰভেদ নাই, যে পুংলিংগম সৰ্বম স্ত্ৰীলিংগম জুনিং চাপিং উমাং দাভ্যাংতনি ভাংহি চৰাচৰং ইদং জগত। গতিকে এই শিৱ আৰু শক্তি অভিন্ন, এওঁলোকৰ মাজত কোনো পাৰ্থক্য নাই, যেনেকৈ চন্দ্ৰ আৰু তাৰ পোহৰৰ মাজত কোনো পাৰ্থক্য নাই, ঠিক তেনেকৈ শিৱ আৰু শক্তিও অভিন্ন এক। যেতিয়াই শিৱৰ সৃষ্টি কৰিবৰ ইচ্ছা হয় তেতিয়াই তেওঁক শক্তিক লগত লয় আৰু শক্তি হৈছে শিৱৰ সৃষ্টি কৰিব পৰা শক্তি, যাক কোৱা হৈছে দাৰ্শনিক ভাষাত সৃষ্টিশিক্ষা শক্তি। আৰু শিৱ তেতিয়াই নিৰ্গুণ যেতিয়া তেওঁ নিৰাকাৰ অৱস্থাত থাকে, য'ত শক্তি ৰহিত হৈ থাকে আৰু সেইটো শিৱৰ যোগী ৰূপ। যেতিয়া শক্তিৰ লগত থাকিব সেইটো ভোগী ৰূপ। আমাৰ অসমৰ বিভিন্ন মঠ মন্দিৰবিলাক আমি চালে পাওঁ যে বহু ঠাইত শিৱ আৰু দুৰ্গা একত্ৰিত ৰূপত আছে। আমাৰ পুৰণি অসমৰে হওক বা ভাৰতৰে হওক বিভিন্ন মঠ মন্দিৰবিলাকত, তেনেকৈ বিষ্ণু মন্দিৰবিলাকত বিষ্ণু লক্ষ্মী নাৰায়ণ এইবিলাক ক'ৰবাত যুগ্ম ৰূপত আছে, ক'ৰবাত সুকীয়া ৰূপত আছে। সেইবিলাক আমাৰ যিটো উপনিষদীয় ধাৰণা সেই ধাৰণাৰ ওপৰতেই গঢ় লৈ উঠিছে। দুৰ্গাৰ ক্ষেত্ৰত আকৌ কি হয়, তেওঁ কোৱা হৈছে বিশ্বৰ একমাত্ৰ শক্তি বা পৰম শক্তি, পৰম ব্ৰহ্ম। যদিও শিৱৰ সৃষ্টি শক্তি বুলি তেওঁক কোৱা হৈছে, আচলতে বহু সময়ত শিৱও সৃষ্টি কাৰ্যত অক্ষম হয় যদি শক্তিৰ সহযোগিতা নাপায়। সেইকাৰণে কৈছে শিৱ হপি সবতাং জাতি কুণ্ডলিনা বিৱৰ্জিত, দুই ভাগতত কৈছে যে শিৱই সৃষ্টি কৰিব নোৱাৰে যদি শক্তিৰ সহায় নহয়। গতিকে শিৱ আৰু শক্তি কোনো কোনো উপনিষদত একক হিচাপে আৰু কোনোবা ক্ষেত্ৰত
যুগ্ম ৰূপত তেওঁলোকৰ সুকীয়া অস্তিত্ব স্বীকাৰ কৰা হৈছে। যি নহওক, আমাৰ কথা হ'ল যে সভ্য আৰু শাক্ত এই দুয়োটা ধাৰাই আমাৰ পৰম্পৰাগতভাৱে বহু পুৰণি কালৰ পৰাই অসমৰ সমাজ জীৱনত প্ৰভাৱ বিস্তাৰ কৰি আহিছে। আমি যদি মহাভাৰতৰ যুগলৈ বা ৰামায়ণৰ যুগলৈ যাওঁ, তেতিয়াও দেখা পাম যে পুৰণি কামৰূপ দেৱীৰ ক্ষেত্ৰ আছিল। যেতিয়া নৰকাসুৰ তেওঁৰ পিতৃ বৰাৰূপী বিষ্ণুৰ যোগেদি মিথিলাৰ পৰা প্ৰাগজ্যোতিষলৈ অনা হৈছিল, তেতিয়া পিতৃ এটাক উপদেশ দিছিলে যে তুমি কামাখ্যাৰ বাহিৰে আন দেৱতা পূজা নকৰিবা, কাৰণ কামাখ্যা ইয়াৰ মূল শাসনকৰ্তা, কামাখ্যা নিয়ত্ৰ নায়িকা। গতিকে কামাখ্যাং তাং বিনা পুত্ৰ নান্য দেৱং যজিষ্যসি, হে পুত্ৰ তুমি কামাখ্যাৰ বাহিৰে আন কোনো দেৱতাক পূজা নকৰিবা, কাৰণ কামাখ্যাই হৈছে এই সমগ্ৰ কামৰূপৰ নায়িকা। এইডোখৰতে আপোনাক প্ৰশ্ন এটা সুধিব বিচাৰিছোঁ। এই আমাৰ যিটো কামাখ্যা ধাম, আৰু তাৰ যি আপোনাৰ আমি যিটো মেখেলা উজোৱা পথ বুলি কওঁ, আৰু তাৰ যিটো নিৰ্মাণ যিটো শৈলী, এতিয়া আমি এই যিটো আমি যিখিনি আমি মিথ অৰ্থাৎ আমি যিটো আমাৰ পৌৰাণিক যিখিনি আমি লোক কথা প্ৰবাদ যিখিনি আমি পাওঁ, কিন্তু এইটো যে ইয়াৰ হিষ্ট্ৰীত এইটো বুৰঞ্জীত আছিল নেকি বাৰু, যে আমিতো এনেকৈ ভগৱান বুলি পূজা কৰোঁ, কামাখ্যা দেৱী আমি সেই ৰাস্তাটো দিয়েও যাওঁ, মানে আমি অলপ মানে বেছিভাগ আমি পিতৃ মাতৃ আমি অকণমান চিন্তাত পৰোঁ, কাৰণ আমাৰ চবৰে হয়তো আমাৰ আমি বুৰঞ্জীৰ ছাত্ৰ বা ছাত্ৰী নহয়, গতিকে এই প্ৰসংগত আমি বস্তুটো কেনেকৈ ল'ব পাৰোঁ? আচ্ছা, বুৰঞ্জী বুলি কওঁতে দুটা বস্তু থাকে, হয়, এটা হ'ল ট্ৰেডিশ্যনেল হিষ্ট্ৰী, এটা হ'ল মডাৰ্ণ হিষ্ট্ৰী। পৰম্পৰাগত যিটো আমাৰ পৰম্পৰাগত হিষ্ট্ৰী বা ট্ৰেডিশ্যনেল হিষ্ট্ৰী নিৰ্ভৰ কৰে মিথ আৰু লিজেণ্ডৰ ওপৰত। নৰকাসুৰ সম্পৰ্কীয় যিবিলাক ঘটনা আচলতে মিথ আৰু লিজেণ্ড নিৰ্মিত, জনশ্ৰুতি কিম্বদন্তি আধাৰিত, আৰু মডাৰ্ণ হিষ্ট্ৰী হ'ল কজ টু এফেক্ট, কি ঘটনাৰ ফলত কি ফলাফল লাভ হৈছে সেইটো জানিবৰ কাৰণে উপযুক্ত সাক্ষ্য প্ৰমাণ। উপযুক্ত সাক্ষ্য প্ৰমাণৰ কাৰণে বুৰঞ্জীত কেইটামান বস্তুৰ ওপৰত ডিপেণ্ড কৰা হয়, নিৰ্ভৰ কৰা হয়। সেইকেইটা কি হ'ল যে আৰ্কিঅলজি, আমাৰ যিটো পুৰাতত্ত্ব, তাৰপিছত ইনস্ক্ৰিপশ্যন, তাৰপিছত লিটাৰেচাৰ, লিপি সাহিত্য, আৰু আমাৰ এনচিয়েণ্ট স্ক্ৰিপ্ট, আৰু ফৰেন ফৰেন ট্ৰেভেলাৰ্ছ একাউণ্ট, এইকেইটা বস্তু। এইকেইটা বস্তুৰ ভিতৰত এতিয়া আমাৰ যদি আৰ্কিঅলজিকেল চ'ৰ্চেছ চাওঁ, আৰ্কিঅলজিকেল চ'ৰ্চেছৰ ক্ষেত্ৰত মনুমেণ্টছখিনি আহিলে, মঠ মন্দিৰবিলাক আহিলে, মঠ মন্দিৰ, স্থাপত্য ভাস্কৰ্য আহিলে, স্থাপত্য ভাস্কৰ্যৰ ভিতৰত শিলালিপি আহিলে, তাম্ৰলিপি আহিলে ইত্যাদি। এতিয়া এই সম্পৰ্কে কিন্তু বুৰঞ্জী নিমাত, সেইকাৰণে মই কৈছোঁ এইটো প্ৰি হিষ্ট্ৰী, নৰ্থ হিষ্ট্ৰী, প্ৰি হিষ্ট্ৰীৰ কাৰণে ই মানে জনশ্ৰুতি কিম্বদন্তি আধাৰিত, যদিও পুৰাণত আছে, পুৰাণৰ মই আখ্যানম, পুৰাণ কাহিনী মাথন, গতিকে পুৰাণৰ কথাটো বৰ্তমানৰ বুৰঞ্জীৰ ক্ষেত্ৰত বিশ্বাসযোগ্য নহয়। ইয়াৰ এই আমাৰ আমাৰ বিশেষকৈ অসমৰ এই প্ৰাগজ্যোতিষ, প্ৰাগজ্যোতিষৰ আমাৰ যিটো বিশেষকৈ আমাৰ কামাখ্যা মন্দিৰৰ লগত আমাৰ অজস্ৰ আছে, অজস্ৰ বস্তু তথ্য আছে, কিবা আছে। এই ইয়াৰ এই যিটো আমাৰ আজিকালি যিটো আধুনিক প্ৰযুক্তি বিজ্ঞানৰ আজিৰ যুগ, গতিকে এইটো যিটো আমাৰ যিটো কাৰ্বন ডেটিং বুলি যি এটা কথা আছে, এই এনেকুৱা ধৰণৰ কিবা আমাৰ কামাখ্যা প্ৰসংগত এনেকুৱা ধৰণৰ কিবা আমাৰ যিটো পুৰাতত্ত্ব বিভাগ, আৰু ধৰি লওক আমাৰ মূলতে ভাৰতীয় যিটো মূল মানে কেন্দ্ৰীয়ভাৱে এনেকুৱা ধৰণৰ কিবা লোৱাৰ কিবা আঁচনি আছে নেকি বাৰু? কাৰণ তেনেকৈ ধৰি লওক এই কাৰ্বন ডেটিঙৰ মাধ্যমেদিও আমি বহুত এই ধৰি লওক মহেঞ্জোদাৰো সভ্যতা বা আমাৰ মিশৰীয় সভ্যতা এনেকুৱা কাৰ্বন ডেটিঙৰ মাজেদি আমি বহুত তথ্য লাভ কৰিছোঁ, যাৰ যোগেদি হয়তো এনেকুৱা হয়তো প্ৰি হিষ্টৰী কিছুমান বস্তুৰ লগত মিথ লিজেণ্ডৰ আমি এনেকুৱা এটা সমন্বয় ঘটেগৈ যে হয় মিথত বস্তুটো এনেকৈ আছে, লিজেণ্ডত এনেকৈ আছে, কিন্তু এই কাৰ্বন ডেটিঙতো এই বস্তুখিনি এনেকৈ আছে, গতিকে আমি এইটোৰ লগত এইটো বস্তু আমি লিংক লগাব পাৰোঁ বা নোৱাৰোঁ, বা এইটো এইটো যুক্তিত আমি বস্তুখিনি মানে ইয়াৰ লগত আমি এটা সাঁকো এখন সৃষ্টি কৰিব পাৰোঁ, এনেকুৱা ধৰণৰ কিবা হৈছে নেকি বাৰু আপোনাৰ? আচলতে বস্তুটো হয় কি, কাৰ্বন ডেটিঙৰ দ্বাৰা তাত থকা নিৰ্দিষ্ট শিলাখণ্ড বা অন্যান্য তাত প্ৰয়োগ কৰা আঠা ইত্যাদি বয়স নিৰ্মাণ কৰিবৰ কাৰণে যত্ন কৰা হয়, সেইবিলাক কেতিয়া সৃষ্টি হৈছিলে, কেতিয়া তাত এষ্টাব্লিছ কৰা হৈছিলে ইত্যাদি। এতিয়া একেডোখৰ শিলৰেই এটা দেৱতাৰ মন্দিৰ বিগ্ৰহ বনোৱা হয় আৰু তাৰ চিৰিখিনিও বনোৱা হয়, কিন্তু বনাওঁতে কি কৰা হয়, দেৱতাৰ বিগ্ৰহটো বনাওঁতে তাত যথেষ্ট খাটনি, যথেষ্ট শ্ৰম, অৰ্থ বিনিয়োগ কৰা হয়,
আনহাতে যিবিলাক ষ্টেপ বনোৱা হয় আমাৰ সাধাৰণ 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 গুৰুত্ব খুব কম দিয়া হয়। ঠিক তেনেকৈ মানে যেতিয়া এটা মঠ মন্দিৰ কিবা নিৰ্মাণ কৰা হয় তেতিয়া তাত সেই বিগ্ৰহ বনাওঁতে যিটো আৰ্কিটেকচাৰ তাৰ যিটো ডিজাইন সেই ডিজাইনটো পৰিপূৰ্ণ কৰিবৰ কাৰণে জীৱন্ত কৰিবৰ কাৰণে মানুহৰ শ্ৰদ্ধা ভক্তি আকৰ্ষণ কৰিবৰ কাৰণে তাক দীৰ্ঘস্থায়ী কৰিবৰ কাৰণে এই আটাইকেইটা দিশৰ ওপৰত গুৰুত্ব দিয়া হয়। গতিকে সেই বস্তুটোৱে যাতে বহু যুগলৈ বহু মানুহক চিন্তিত কৰিব পাৰে প্ৰভাৱিত কৰিব পাৰে পৰৱৰ্তী জনসাধাৰণক তাৰ প্ৰতি আকৰ্ষিত কৰিব পাৰে তাৰ কাৰণে গৱেষণা হয় চিন্তা হয় ইত্যাদি ধৰণৰ বিভিন্ন দিশ তাত জড়িত হৈ থাকে। আকৌ যিসকল ৰজা মহাৰজাই সেইবিলাক বনাইছিলে তেওঁলোকৰ ৰাজনৈতিক চিন্তাধাৰাৰ কথা থাকে তেওঁলোকে জনসাধাৰণক প্ৰভাৱিত কৰিব লাগিব ইত্যাদি কথা গতিকে তেনেকুৱা বহুখিনি দিশ জড়িত হৈ থাকে। আৰু ইয়াত মানে আৰু এটা কথা এইখিনিতে মোৰ মনত পৰিছে যে আমি নৰনাৰায়ণ ৰজাৰ কথা আমি এইটো এটা ঐতিহাসিক চৰিত্ৰ আৰু ইয়াত আছে যে নৰনাৰায়ণ ৰজাই মানে এই দেৱী কামাখ্যা মন্দিৰত তেওঁ মানে গম পালে যে দেৱী এগৰাকী কেন্দুকলাই বুলি যিগৰাকী পুৰোহিত তেওঁ যেতিয়া পূজা সেৱা কৰে দেৱী আহি মানে স্বয়ং দেৱী মানে নাৰী মূৰ্তি ধৰি আহি পেলাই নৃত্য কৰে আৰু ৰজাই সেই নৃত্য চাবলৈ গৈছিলে। গতিকে এতিয়া এইটো এটা আমি প্ৰবাদ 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 বুলি আমি ধৰি লওক ধৰি ল'ব পাৰোঁ এতিয়া এই আজিৰ আমি যিটো আলোচনা কৰিছোঁ কিন্তু ৰজাজনটো আছিলে এনেকুৱা পাইছোঁ যে নৰনাৰায়ণ ৰজাই যিহেতু তেওঁ মনে মনে চাবলৈ গৈছিলে গতিকে দেৱীয়ে তেওঁক শাপিত কৰিলে কিন্তু ক'লে তেওঁটো ধ্বংস হ'ল তেওঁ পৰিয়াল পৰিজনৰো দেৱীয়ে শাপিত কৰিলে কিন্তু নৰনাৰায়ণৰ বংশধৰসকলেও মানে এতিয়াও তেওঁ এটা চলিত আছে যে তেওঁলোকৰ বংশধৰসকলে মানে দেৱীৰ স্থানলৈ যাব নোৱাৰে যিহেতু নৰনাৰায়ণে তেনেকুৱা এটা বেয়া কাম কৰি থৈ আহিছে। আচলতে কথা হ'ল কি এই বস্তুটো আমি কেনেকৈ এতিয়া হেৰি কৰিব পাৰোঁ। আচলতে কথাটো হ'ল কি ভক্ত আৰু ভগৱানৰ মাজৰ যিটো সম্পৰ্ক হয় সেইটো আত্মা আৰু পৰমাত্মাৰ সম্পৰ্ক। একান্ত ভক্তইহে নিজৰ ঈশ্বৰজন দেখিব পাৰে। সেয়া দেখিছিলে ৰামকৃষ্ণ পৰমহংসই অৰ্জুনে বা কৃষ্ণই পৰস্পৰে পৰস্পৰৰ ৰূপ দেখিছিলে কাৰণ অৰ্জুনে কৃষ্ণক জীৱনত এবাৰে দেখিছিলে যেতিয়া তেওঁ বিশ্বৰূপ ধাৰণ কৰিছিলে। আগতে তেওঁ বন্ধু বুলিয়ে ভাবি আছিলে তেওঁ লগৰীয়া বুলিয়ে ভাবি আছিলে। ঠিক তেনেকৈ কেন্দুকলায়ো হয়তো পৰম ভক্ত আছিলে গতিকে তেওঁ নিজৰ মাতৃৰ ৰূপত তেওঁ উপাসনা কৰিছিলে কিন্তু ৰজাটো ৰাজসিক তেওঁৰতো ভক্তিভাৱ নাই যেনেকৈ নৰকাসুৰে নিজৰ আধ্যাত্মিকো পত্নীৰূপে গ্ৰহণ কৰিব বিচাৰিছিলে গতিকে ৰজাৰ ওপৰত সন্দেহ গতিকে যিহেতু ভক্তি নাই ভক্তি অবিহনে ভগৱানক পোৱাটো সম্ভৱ নহয় গতিকে সেইটো হৈছে ভগৱান হৈছে ভক্তৰ অধীন। যিহেতু যশোদাই ইমান শাস্তি দি পেলাইও কৃষ্ণক পাইছিলে পুত্ৰ ৰূপত পুতনাই মাৰিবৰ কাৰণে স্তনদান কৰিও পেলাইও কৃষ্ণক পাইছিলে মুক্তি লাভ কৰিলে তেওঁ মুক্তি লাভ কৰিলে গতিকে যিয়ে যেনেধৰণে ভাবক যেনেতেনেও মাত্ৰ স্মৰুক সততে এতেকে মুক্তি পাই বা কহিলোঁ একতে গতিকে ভগৱানৰ কথা হ'ল যি যেনেধৰণে ভাবে যেনেধৰণে বিচাৰে তেনেধৰণেই পাব। আমাৰ ইয়াত এই ভক্তিৰত্ন কৰত আছে এগৰাকী বেশ্যা পিংগলা তেওঁ জানে তেওঁ ব্যৱসায়টো বেয়া কিন্তু সদায় তেওঁ কৃষ্ণৰ ভক্তি কৰে আৰু তেওঁ তেনেধৰণে মুক্তি লাভ কৰিছে কাৰণ তেওঁ তাৰ বাহিৰে কোনো পথ নাছিলে একান্তভাৱে কৃষ্ণৰ ভক্ত আছিলে কিন্তু তেওঁ আৰু তেওঁকে শ্ৰেষ্ঠ ভক্ত বুলি কৈছে। যে মানুহে কি কৰিছে সেইটো ডাঙৰ কথা নহয় তেওঁ যদি শ্ৰদ্ধাপূৰ্ণভাৱে ভক্তিপূৰ্ণভাৱে সম্পূৰ্ণ ভগৱানত অৰ্পণ কৰি কৰে তেতিয়া তাৰ ফল তেওঁ লাভ কৰিবই। শিশুপাল দুৰ্যোধন এইবিলাকেতো কৃষ্ণক সদায় গেলাচ পাৰিছিলে তথাপি জানো তেওঁলোকৰ মুক্তি হোৱা নাই যুগ লৈ পেলাই সেই এইটো এতিয়া আপুনি এগৰাকী তেনেকুৱা ধৰণৰ অলপ গৰ্হিত কাম কৰা নাৰী এগৰাকীক আপুনি তেনেকে ক'ব নোৱাৰে এইটো সময় লৈ যুগ লৈ পেলাই বস্তুটো সলনি হৈ থাকে ইণ্টাৰপ্ৰিটেশ্যন বুলি যিটো কোৱা হয় তাৰ সেইটো মানে অকণ সলনি হৈ থাকে কিন্তু মানে যদি আপুনি আধ্যাত্মিক ফালৰ পৰা যদি চাবলৈ যায় তেতিয়াহ'লে কেন্দুকলা হয়তো এটা পৰম ভক্ত আছিলে সেইকাৰণে তেওঁ কিন্তু তেওঁ সেই ৰজাক তেওঁ যিটো সুবিধা দিবলৈ গৈছিলে সেইটো এটা বৰ ডাঙৰ অন্যায় পাপ কাম কৰিছিলে অন্যায় হয় সেইটো পাপ কৰিছিলে গতিকে তেওঁ সেই পাপটোৱে তেওঁৰ গোটেই ধ্বংসৰ কাৰণ হ'ল। গতিকে এতিয়া আমি বস্তুটো মানে কি আমি সেই লিজেণ্ড আৰু হিষ্ট্ৰী গোটেই বস্তুবোৰ আমি মানে এতিয়া অকণমান সেইকাৰণে আমাৰ অসমীয়া প্ৰাচীন অসমৰ যিটো যি বুৰঞ্জী এই ধৰি লওক কামাখ্যা পৰা আদি কৰি এই বস্তুখিনি এতিয়াও মানে আমি কিবা সদুত্তৰ নাপাওঁ দেখোন মানে এই যিটো আপুনি যিটো কথা ক'লে বুৰঞ্জীৰ এই যিটো দুটা যিটো ধাৰা আমি সেই তেনেকেই বস্তুটো আলোচনা কৰিব লাগিব নহয় জানো। বুৰঞ্জীৰ যিটো মানে আধুনিক বুৰঞ্জী আধুনিক বুৰঞ্জীয়ে কি হয় কৰে বেছ অন ফেক্টছ এণ্ড ফিগাৰ্ছ
তথ্য থাকিব লাগিব, তত্ত্বপূৰ্ণ হ'ব লাগিব, তাৰ কজ এণ্ড এফেক্ট থাকিব লাগিব। যেনেকৈ এতিয়া মেগাস্থেনিছে ভাৰত আক্ৰমণ কৰিছিলে, ফলত গ্ৰীচ আৰু অসমৰ ভাৰতৰ মাজত কেনেধৰণৰ ৰিলেশ্যন হৈছিলে, নাডেছাই ভাৰত আক্ৰমণ কৰিছিলে তাৰ ফলত কি হৈছিলে, সেইবিলাক হ'ল হিষ্ট্ৰী বুৰঞ্জী। কিন্তু নৰকাসুৰ অন্যান্য এইবিলাক বুৰঞ্জী নহয়, এইবিলাক হৈছে আচলতে মিথ বা লিজেণ্ড। আৰু এইবিলাক পুৰণি কিছুমান পৰম্পৰা যিবিলাকক ভিত্তি কৰি কিছুমান পুৰাণৰ সৃষ্টি হৈছে, কাহিনীৰ সৃষ্টি হৈছে। যেনেকৈ আমাৰ প্ৰাগজ্যোতিষপুৰ নামটো হোৱাৰ লগত চিত্ৰাচল পৰ্বতৰ নৱগ্ৰহ মন্দিৰৰ যেনেধৰণৰ সম্পৰ্ক আছে, তেনেকুৱা